আমি আজি গুগল ড্রাইভৰ বিষয়ে শিকিম। তো ইয়াৰ বাবে আমাক এটা জিমেইল একাউণ্ট লাগিব, আৰু জিমেইল একাউণ্টটো মই ইয়াত বনোৱা আছে, মই চাইন ইন কৰি লৈছোঁ। আমি জানো যে জিমেইল এটাচমেণ্টৰ জৰিয়তে যিকোনো ইমেইলত আমি 25 MBলৈকে ডকুমেণ্ট, ফটো বা ভিডিঅ' পঠাব পাৰোঁ। কিন্তু ইয়াতকৈ ডাঙৰ ফাইল পঠাব হ'লে আমি গুগল ড্ৰাইভ ব্যৱহাৰ কৰিব লাগিব। যদি আপোনাৰ জিমেইল একাউণ্ট আছে, তেন্তে গুগল ড্ৰাইভৰ জৰিয়তে 15 GBলৈকে ডাটা গুগল ক্লাউডত আমি ষ্ট'ৰ কৰিব পাৰোঁ, আৰু এই ডাটা বেলেগ কাৰোবাৰ জিমেইল একাউণ্টলৈ ইমেইলৰ জৰিয়তে পঠাবও পাৰোঁ। আমি এতিয়া শিকিম গুগল ড্ৰাইভ কেনেকৈ ব্যৱহাৰ কৰে। ইয়াৰ বাবে আমি যাব লাগিব এই কাষত থকা গুগল এপৰ বুটনটোত। ইয়াত গৈ আমি গুগল ড্ৰাইভ যিটো অপশ্যন আছে ইয়াত ক্লিক কৰিব লাগিব। এইটো কোৱা হয় গুগল ড্ৰাইভ। এতিয়া আহিছে আমাৰ গুগল ড্ৰাইভ। ইয়াত আমি যিকোনো ফটো, ভিডিঅ' বা ডকুমেণ্ট ফাইল আমি ইয়াত আপলোড কৰি থৈ দিব পাৰোঁ। এই ফাইলবোৰ আমাৰ গুগল ক্লাউডত জমা হৈ থাকিব, আৰু ইয়াৰ পৰা আমি যদি কাৰোবালৈ পঠাওঁ, তাৰ লিংকটো জৰিয়তে বেলেগে আমাৰ এই ফাইলবোৰ চাবও পাৰিব। তো কেনেকৈ ইয়াত গুগল ড্ৰাইভত আপলোড কৰে সেইটো আমি প্ৰথমতে শিকোঁ। এতিয়া ফাইল আপলোড কৰিবৰ বাবে মাই ড্ৰাইভত ক্লিক কৰিব লাগিব। ইয়াৰ পৰা আমি আপলোড ফাইল বা আপলোড ফল্ডাৰ আমি চুজ কৰিব পাৰোঁ। যদি আমি ফল্ডাৰ পঠাব বিচাৰিছোঁ, তেতিয়া আপলোড ফল্ডাৰ ল'ব লাগিব, আৰু ফাইল হ'লে অকল আপলোড ফাইলত ক্লিক কৰিলে হ'ব। এতিয়া আমি ইয়াৰ পৰা এটা ফাইল বাছি লৈছোঁ আৰু অপেন কৰিছোঁ। এতিয়া ফাইলটো আমাৰ ইয়াত আপলোড হৈ থাকিব, অলপ সময় লাগিব পাৰে। ইয়াৰ আমি যিকোনো ভিডিঅ' ফাইলো দিব পাৰোঁ বা ডকুমেণ্ট ফাইলো দিব পাৰোঁ বা ফটো ফাইলো আমি আপলোড কৰিব পাৰোঁ। ফাইলটো আপলোড হৈ গৈছে। যদি মই এই ফটোখন কাৰোবালৈ পঠাব বিচাৰিছোঁ, তেন্তে মই ইয়াত ৰাইট ক্লিক কৰিব লাগিব আৰু বাছি ল'ব লাগিব শ্বেয়াৰ। এতিয়া মই ইয়াত ইমেইল এড্ৰেছটো দিব লাগিব, যিটো ইমেইল এড্ৰেছত মই ফটোখন পঠাব বিচাৰিছোঁ। মই এটা ইমেইল এড্ৰেছ ইয়াৰ পৰা দি দিছোঁ। এতিয়া ইয়াত কাষত অপশ্যন এটা আছে, ইয়াত লিখা আছে এডিটৰ, ভিউৱাৰ, কমেণ্টেটৰ। তো মই যদি এডিটৰ কৰোঁ, তেতিয়াহ'লে মোৰ ফাইল ফটোখন তেওঁ এডিটো কৰিব পাৰিব, আৰু যদি মই ভিউৱাৰ কৰোঁ, তেওঁ অকল চাব পাৰিব। তাৰ পৰা আমাৰ যিটো অপশ্যন লাগে আমাক বাছি ল'ব পাৰিম ইয়াৰ পৰা, আৰু ইয়াৰ পিছত মই চেণ্ড কৰি দিলে ফটোখন সেই এড্ৰেছলৈ গুচি যাব, ওপৰত থকা ইমেইল এড্ৰেছটোলৈ ফটোখন গুচি যাব। যদি আমাৰ এখন ফটো নহয় পেলাই ভিডিঅ' হ'লহেঁতেন, তেতিয়াও সেই ফটোখন, তেওঁ ভিডিঅ'টো গুচি গ'ল হয়। আৰু ভিডিঅ' হ'লে অকণমান সময় লাগিব পাৰে, কাৰণ আপলোড হ'বলৈ বহুত টাইম লাগে ভিডিঅ'বোৰ, তাৰ চাইজবোৰ অকণ বেছি ডাঙৰ হয় কাৰণে। আৰু মই সেইকাৰণে উদাহৰণ হিচাপে ফটোৱে লোৱা হৈছে। এতিয়া আমি ফাইল পঠোৱাৰ আৰু এটা উপায় আছে, সেইটো চাওঁ। ইয়াত ৰাইট ক্লিক কৰিছোঁ, ইয়াত অপশ্যন এটা আছে গেট শ্বেয়াৰেবল লিংক। যদি মই এইটো অন কৰি লওঁ, আৰু এতিয়া মই আগৰ দৰে শ্বেয়াৰ অপশ্যনটোত ক্লিক কৰোঁ, ইয়াত কি আহিছে, নতুনকৈ এটা অপশ্যন আহিছে গেট লিংক। তো ইয়াত মই যেতিয়া ক্লিক কৰিম, ইয়াত এটা লিংক দেখা গৈছে। এই লিংকটো যদি মই কপি লিংকত ক্লিক কৰি কপি কৰি লওঁ আৰু এই লিংকটো যদি কাৰোবাক পঠাওঁ, তেতিয়াহ'লে সেই লিংকটোৰ জৰিয়তে তেওঁ ফাইলটো চাব পাৰিব বা ডাউনলোডো কৰিব পাৰিব। ইয়াত দুটা মোড থাকে, এটা হ'ল এনি ওৱান উইথ দ্য লিংক, আৰু এটা হ'ল ৰেষ্ট্ৰিক্টেড। ৰেষ্ট্ৰিক্টেড যদি আমি কৰি দিওঁ, তেতিয়াহ'লে আমি যালে পঠাম তেওঁকহে অকল চাব পাৰিব। আৰু যদি মই এনি ওৱান উইথ দ্য লিংক কৰোঁ, তেতিয়াহ'লে সেই লিংকটো যোনে যোনে পাব, তেওঁলোকে সেই লিংকটোৰ জৰিয়তে ফাইলটো চাব পাৰিব বা ডাউনলোডো কৰিব পাৰিব। আৰু ইয়াৰ বাবে আমি শেষত কপি কৰি ল'লোঁ, কপি লিংকত ক্লিক কৰি আৰু ডান কৰি দিব লাগিব। এতিয়া মই সেই লিংকটো মোৰ কপি হৈ আছে। এতিয়া মই ইমেইলটো খুলি পেলাই তাত মই ইমেইল কম্প'জ কৰি তাত পেষ্ট কৰি দিব লাগিব, আৰু চেণ্ড কৰিলে সেই লিংকটো তেওঁলৈ গুচি যাব। এনেদৰে আমি গুগল ড্ৰাইভ ব্যৱহাৰ কৰি বিভিন্ন ডাঙৰ ডাঙৰ ফাইল আমি পঠাব বেলেগলৈ পঠাব পাৰোঁ বা বেলেগৰ ফাইলো আমি একচেছ কৰিব পাৰোঁ। যদি আমি কেইবাটাও ফাইল এটা ফল্ডাৰত ভৰাই পেলাই পঠাব বিচাৰিছোঁ, তেন্তে আমি মাই ড্ৰাইভত গৈ পেলাই আপলোড ফল্ডাৰত ক্লিক কৰিব লাগিব। ইয়াৰ পৰা আমি আমাৰ
ফোল্ডাৰটো বাছি দিব লাগিব আৰু আপলোড কৰিব লাগিব। যেহেতু ফোল্ডাৰত কেইবাটাও ফাইল থাকে অকণ সময় লাগিব। আমাৰ ফোল্ডাৰটো আপলোড হৈ গৈছে। এতিয়া আমি ইয়াত ফোল্ডাৰ হিচাপে দেখা পাইছোঁ, এই ফোল্ডাৰ আহিছে আৰু ইয়াত থকা ফাইলখিনি আমি দেখা পাইছোঁ, যিটো মাই ড্ৰাইভৰ ভিতৰত থাকিব। তেনেকৈ ধৰণে আমি ফোল্ডাৰো আপলোড কৰিব পাৰোঁ আৰু ইয়াক একেধৰণে আমি চেণ্ডো কৰিব পাৰোঁ শ্বেয়াৰত গৈ পেলাই। এতিয়া ইয়াত আৰু দুটামান অপশ্যন আছে। মাই ড্ৰাইভত গৈ পেলাই আমি চাওঁ, গুগল ডক, গুগল শ্বিট, গুগল শ্লাইড। তো এইবোৰ গুগলৰে কিছুমান অপশ্যন দিয়া হৈ আছে। যে গুগল ডকছ মানে হ'ল এটা মাইক্ৰ'ছফ্ট ৱৰ্ডৰ দৰে এটা ছফ্টৱেৰ য'ত আমি ডকুমেণ্ট কিবা লিখিব পাৰোঁ। তেনেকৈ গুগল শ্বিট মাইক্ৰ'ছফ্ট এক্সেলৰ দৰে এটা ছফ্টৱেৰ, আৰু গুগল শ্লাইড পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন বনাব পৰা এটা গুগলৰ ছফ্টৱেৰ। তো আমি এইবোৰ ব্যৱহাৰ কৰিবৰ কাৰণে জাষ্ট ইয়াত ক্লিক কৰিব লাগিব। তেতিয়া নতুন এটা টেবত এইটো খুলিব। এইটো আমি গুগল ডকুমেণ্ট ইউজ কৰিছোঁ, আহি গৈছে দেখাত প্ৰায় মাইক্ৰ'ছফ্ট ৱৰ্ডৰ নিচিনাই। ইয়াত আমি যিকোনো কথা লিখিব পাৰোঁ আৰু নালাগিলে আমি ইয়াত ক্লোজ কৰি দিব লাগিব আৰু এইটো অট'মেটিকেলি ছেভ হৈ যায়, ইয়াতে থাকি যায়। ইয়াত আৰু এটা অপশ্যন আছে, মাই ড্ৰাইভত গৈ পেলাই যেতিয়া আমি নিউ ফল্ডাৰত ক্লিক কৰিম তেতিয়া আমাৰ ইয়াত নতুন এটা ফল্ডাৰ ক্ৰিয়েট কৰিব পাৰোঁ আমি, আৰু এই ফল্ডাৰবোৰত আমি আমাৰ ফাইলবোৰ বেলেগ বেলেগকৈ থ'ব পাৰোঁ। যি নাম দিম তেনেকৈ নামবোৰ আহিব। ক্ৰিয়েট কৰিছোঁ, ইয়াত আহি গৈছে এটা ফল্ডাৰ। তেনেকৈ আমি বিভিন্ন ধৰণৰ ফল্ডাৰ বনাই আমাৰ ফাইলবোৰ তাত সোমোৱাই থ'ব পাৰোঁ। তো আজি আমি গুগল ড্ৰাইভৰ প্ৰায়বোৰ অপশ্যন শিকিছোঁ। গুগল ড্ৰাইভৰ পৰা আমি ওলাই আহিবলৈ ক্লিক কৰিব লাগিব এই গুগল একাউণ্টৰ বুটনটোত, আৰু শেষত বাছি ল'ব লাগিব চাইন আউট অপশ্যন। আমি আজি শিকা সকলো অপশ্যনেই আমি মোবাইলতো কৰিব পাৰোঁ যদি আমি প্লে ষ্টোৰৰ পৰা গুগল ড্ৰাইভটো আমাৰ মোবাইলত ইনষ্টল কৰি লওঁ। আপোনালোকে কৰি চাব মোবাইলতো। ধন্যবাদ।